हेलो ভিউৱাৰ্স আজি এই পবিত্ৰ শিৱৰাত্ৰি দিনটোত আপোনালোকলৈ দুটা ৰেচিপি ভিডিঅ' লৈ আহিছোঁ তেন্তে পলম নকৰি বলক আমি ৰেচিপি কিটা আৰম্ভ কৰোঁ পায়স বনাবলৈ এটা বাচনত এনেদৰে মই আধা লিটাৰ আমুল তাজা উলিয়াই লৈছোঁ আৰু এইখিনি এতিয়া মই ভালদৰে উতলাই ল'ম লগতে এয়া মই চাউল ধুই টুকি থৈছোঁ এয়া যিখিনি গাখীৰ লৈছিলোঁ সেইখিনি ভালকৈ উতলিলে এতিয়া ইয়াত মই যিখিনি তিয়াই থৈছিলোঁ সেই চাউলখিনি ইয়াত মই দি দিম আৰু এবাৰ ভালদৰে লৰাই ল'ম ইয়াতে এতিয়া মই অলপ কাজু খিচমিচ এনেদৰে পানী দি কিছু সময় তিয়াই থম যাতে অকমান ভালকৈ কোমলি যায় এয়া ভালদৰে উতল আহিছে মই মাজে মাজে লৰাই থাকিম যাতে তলত লাগি নধৰে মই লৰাই আছোঁ চাউলখিনি আৰু কিছু সময় সিজিব লাগিব এয়া মই ভালদৰে লৰাই আছোঁ কিছু চাউল সিজিছে আৰু অকমান সময় সিজিব লাগিব ইয়াতে এতিয়া মই তিয়াই থোৱা কাজু খিচমিচখিনি দি ভালদৰে লৰাই দিছোঁ আমাৰ চাউলখিনি প্ৰায় সিজিছে ইয়াতে এতিয়া মই চেনি দিম চেনি ইয়াত মই সৰু বাটিৰে এবাটি দিছোঁ আপোনালোকে জোখ অনুযায়ী দিব এয়া মোৰ চাউল ভালদৰে সিজিছে এবাৰ ভালদৰে লৰাই দিছোঁ যাতে চাউলখিনি ভাঙি গাখীৰখিনিৰ লগত ভালদৰে মিলি যায় ইয়াতে এতিয়া মই পিচি থোৱা ইলাচি দি দিছোঁ মই বাকলিৰ সৈতে দিছোঁ আপোনালোকে যদি বিচাৰে বাকলিখিনি আঁতৰাই দিব পাৰিব এবাৰ ভালদৰে লৰাই ল'লোঁ আৰু ইয়াতে এতিয়া মই এয়া গৰু ঘি প্ৰায় 1 চামুচ ভালদৰে দি এবাৰ লৰাই পিনে মই গেছৰ ফ্লেমটো বন্ধ কৰি দিম এয়া আমাৰ আজি পায়স প্ৰস্তুত হৈ গ'ল মিঠৈ বনাবলৈ চাউলখিনি তিয়াই ল'লোঁ এতিয়া এইখিনি মই খুন্দি ল'ম পিঠাগুড়িখিনি পিচি লৈছোঁ আৰু বাকী এইখিনি মোৰ আৰু অলপ বাকী চাউল আছিলে চাউলখিনিৰ লগতে অকণমান যিখিনি গোটা হৈ থকা পিঠাগুড়ি আছিলে সেইখিনি মিক্স কৰি লৈছোঁ আৰু এতিয়া এইখিনিও মই ভালদৰে পিচি ল'ম এয়া মই এইখিনি চাউলৰ গুড়ি উলিয়াই ল'লোঁ আৰু বাকী এতিয়া মোৰ এইখিনি আছে এইখিনিও মই ভালদৰে পিচি পিঠাগুড়ি উলিয়াই ল'ম এয়া মোৰ পিঠাগুড়িখিনি হৈ গ'ল আৰু এতিয়া এইখিনিৰে মই মিঠৈ বনাম এই পিঠাগুড়িখিনিৰ কাৰণে যি চাউল লৈছিলোঁ মই চাউলখিনি এপোৱা লৈছিলোঁ আৰু আধা ঘণ্টা সময় মই তিয়াই থৈছিলোঁ আধা ঘণ্টা আৰু বা 45 মিনিট সিমানখিনি সময় মই তিয়াই ৰাখিছিলোঁ তাৰপিছত ভালকৈ টুকি ল'লোঁ আৰু টুকাৰ পিছত এতিয়া মই এইখিনি খুন্দি ল'লোঁ এতিয়া মই ইয়াৰ পৰা মিঠৈ বনাম এয়া মই মিঠৈখিনিত দিবলৈ অলপ মছলা লৈছোঁ মছলাৰ ভিতৰত এয়া হৈছে জিৰা গোটা জিৰা এয়া হৈছে জনি বা আজৱাইন এয়া জালুক ইলাচি দুটা আৰু চফ অলপ এই গোটেইখিনি প্ৰথমতে মই শুকানকৈ অলপ ভাজি ল'ম তাৰপিছত মই অকণমান পাউডাৰ নিচিনাকৈ পিচি ল'ম গুড়া কৰি ল'ম কেৰাহীখন গৰম কৰি ল'লোঁ এতিয়া ইয়াতে মই গোটেই মছলাখিনি একেলগে দি ভাজি ল'ম শুকানে সামান্য ভাজা হ'লে এইখিনি মই নমাই থ'ম আৰু ঠাণ্ডা হ'লে পিচি ল'ম এইখিনি মই মছলাখিনি ভাজি ল'লোঁ এতিয়া এইখিনি ঠাণ্ডা হ'ল এতিয়া এইখিনি মই পিচি ল'ম কেৰাহীখন গৰম কৰি ল'লোঁ ইয়াতে এতিয়া মই যি গুড় এইখিনি মই কাটি লৈছিলোঁ সৰু সৰু মিহি মিহিকৈ এইখিনি ইয়াত দি দিম আৰু এইখিনি ভালকৈ গলাই ল'ম সামান্য পানী দি দিম এইখিনি মই অকণমান পানী দিলোঁ পানী দিয়াৰ পিছত এতিয়া উতলাই আছোঁ ভালধৰণে উতলাই ল'ম আৰু এইখিনি এতিয়া অকণমান ডাঙৰ ডাঙৰ বাবলছ ওলাই আছে দেখিছে কিন্তু যেতিয়া গুড়ৰ পানীখিনি অকণমান শুকাই যাব আৰু যেতিয়া অকণমান সৰু সৰু বাবলছৰ নিচিনা দেখা পাম আমি তেতিয়া আমি গম পাম যে আমাৰ গুড়খিনি উতলাই লোৱা হৈ গৈছে
তাৰ গুড়খিনিও আমাৰ তেতিয়া অকণমান ডাঠ হৈ যাব। গুড়খিনি আমি মাজতে চাম যে আমাৰ হৈছে নেকি, কিন্তু যদিহে নাই হোৱা তেতিয়াহ'লে আমি অলপ সময় আৰু উতলাই থাকিম। অকণমান ডাঠ হোৱালৈকে আমি উতলাই থাকিম। এয়া আমাৰ গুড়খিনি মই পগাই ল'লোঁ। এতিয়া মই অকণমান হাতত লৈ চাম যে হৈছে নেকি। এয়া মই অকণমান হাতত লৈ চাইছোঁ, বিৰাটেই গৰম। এয়া দেখিছে অকণ আমাৰ তাৰৰ নিচিনা হৈছে, মানে আমাৰ গুড়খিনি হৈছে। বা আপোনালোকে আৰু এটা কাম কৰিব পাৰে, এনেকৈ বাতিত, এয়া মই বাতি এটাত পানী লৈছোঁ আৰু সামান্য গুড় এনেকৈ পানীখিনি দি দিছোঁ। এয়া চাব, যদিহে এয়া দেখিছে গুড়খিনি ফাটি যোৱা নাই, এনেকৈ গোট খাই গৈছে মানে এয়া দেখিছে আমাৰ গুড়খিনি উতলোৱা হৈ গ'ল। এতিয়া আমি ইয়াত আমাৰ যি মছলাখিনি বনাইছিলোঁ প্ৰথমতে সেইখিনি দি ল'ম। গেছৰ ফ্লেমটো একেবাৰে এতিয়া কমাই থ'ব। এই মছলাখিনি দি দিছোঁ আৰু লগতে অলপ অলপকৈ আমি ইয়াত পিঠাগুড়ি দি যাম। আমি একেবাৰে নিদিওঁ, একেবাৰে দিলে আমাৰ বেছি হ'ব পাৰে পিঠাগুড়ি। দি পিনে এনেকৈ লাহে লাহে আমি লৰাই যাম। এয়া মই পিঠাগুড়িখিনি লাহে লাহে দি পিনে অকণমান গুড়খিনিৰ লগত মিক্স কৰি ল'লোঁ। এয়া দেখিছে আমাৰ এনেকুৱা যেতিয়া মিশ্ৰণটো তৈয়াৰ হ'ব, তেতিয়া আমি পিঠাখিনিৰ পৰা লাডুখিনি বনাব পাৰিম। এতিয়া মই গেছৰ ফ্লেমটো বন্ধ কৰি দিলোঁ আৰু এতিয়া মই মিঠৈখিনি বনাই লওঁ। মই কেৰাহীখন জুইৰ পৰা নমাই ল'লোঁ আৰু মই পানী ইয়াত থৈ লৈছোঁ, কাৰণ বহুত গৰম হ'ব এতিয়া। আৰু অকণমান মই ইয়াত ঘি লৈছোঁ। ঘিটো অপশ্যনেল হয়, কিন্তু দিলে ভাল লাগে, ইয়াৰ সোৱাদটো ভাল হ'ব। মই পানীত অকণমান হাতখন তিয়াই লৈছোঁ আৰু অলপ অলপকৈ ইয়াৰ পৰা মিশ্ৰণটো লৈ অকণমান লাডু বনাবলৈ চেষ্টা কৰিম। ইয়াত গৰম হৈ আছে, একেবাৰে সাৱধানে কৰিব। অকণমান হাতত ঘি অকণমান লগাই লৈছোঁ আৰু এনেকৈ মই মিঠৈকেইটা বনাই ল'ম। এতিয়া বহুত গৰম হৈ আছে আৰু অলপ লৈ লওঁ। অকণমান ঘি সানি লৈছোঁ হাতত। মই বাকীখিনি লাডু এনেকৈ বনাই ল'ম। এইখিনি মই লাড়ুখিনি বনাই ল'লোঁ, মিঠৈখিনি। এতিয়া মই ইয়াত অকণমান চাউলৰ গুড়ি ৰাখিছিলোঁ, এইখিনি মই ইয়াতে এনেকৈ দি চাউলৰ গুড়িখিনিৰ লগত অকণমান মিহলাই ল'ম, সানি ল'ম, ওপৰত দি দিম। এয়া মই গোটেইখিনি এনেকৈ ইয়াত মিক্স কৰি ল'ম। এয়া মই মিঠৈখিনি বনাই ল'লোঁ। এতিয়া এইখিনি এনেকৈ অকণমান কিছু সময় ঠাণ্ডা হ'বলৈ দিম। আৰু মোৰ এই মিঠৈ বনোৱা কাৰ্য আজি ইমানতে সম্পূৰ্ণ হ'ল। যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক এটা কৰিব আৰু কেনেকুৱা পালে মোক কমেণ্ট যোগে জনাব। আৰু যিসকলে মোৰ চেনেলটো বৰ্তমানলৈকে ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। শেষত পুনৰবাৰ মহা শিৱৰাত্ৰিৰ ওলগ যাচি আজিৰ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। ধন্যবাদ।